বৰগছৰ গুৰিত আজি বহুত দিনৰ পৰা ধূপ চাকি লগাই আছোঁ ৰাইজৰ কাৰণে, ৰাতিপুৱা গধূলি ভাল এটা হওক বুলিয়ে ভাবি থাকোঁ। শিৱ বাবা তোমালোকে এইভাগে ধূপ চাকি লগাই মই সেৱা ভাগ কৰি আছোঁ আৰু, কিন্তু ভগৱানে বচাই থাকোঁ। মই ইয়াতে সদায় ধূপ চাকি লগাওঁ, ভগৱানে যাতে সকলোকে ভাল কৰক। শিৱসাগৰ জিলাৰ ঐতিহ্যপূৰ্ণ নামটি দুলীয়া গাঁৱৰ এই বৰদোপা বিশেষকৈ বৰতল বুলিয়ে বিখ্যাত। এই বৰতলজোপা আমাৰ গছজোপাৰ এটা অলৌকিক মহিমা আছে আৰু বিভিন্নজনে ইয়াত ধূপ চাকিৰ পৰা আৰম্ভ কৰি বিভিন্ন শৰাই সঁফুৰা দিয়ে আৰু প্ৰত্যেক দিনাই ইয়াত এগৰাকী আমাৰ গাঁৱৰ বৃদ্ধাই চাকি দি দেশৰ কাৰণে ৰাইজৰ কাৰণে মংগল সাধন কৰে আৰু মংগল হোৱাটোৱে আমাৰ জাতিটোৰ আমি কামনা কৰোঁ। গতিকে এই এনেহেন এই বটবৃক্ষজোপা চৰকাৰক আমি অনুৰোধ জনাইছোঁ যাতে সংৰক্ষণ কৰি এক পৰ্যটকৰ আকৰ্ষণীয় কৰি তোলে, তাৰ কাৰণে আমি অসম চৰকাৰক আহ্বান জনাইছোঁ। বিশেষকৈ এই জেগাডোখৰ যথেষ্ট আহল বহল আৰু মাটি আছে, ইয়াত পৰ্যটকৰ আকৰ্ষণীয় বাবে বিভিন্ন ধৰণৰ ইয়াত ব্যৱস্থা কৰিব পাৰে, ঘৰ দুৱাৰ নিৰ্মাণৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ খেলা ধূলা, বিশেষকৈ শিশুৰ উন্নতিৰ কাৰণে ইয়াত পাৰ্ক বনাবৰ ব্যৱস্থা কৰিব পাৰে, চুইমিং পুলৰ ব্যৱস্থা কৰিব পাৰে, বিভিন্ন ইয়াত ইয়াৰ স্কোপ আছে। যিখিনি চৰকাৰে সুবিধা আজিকালি চৰকাৰে যিখিনি দিছে, সেই চৰকাৰে যিখিনি দিছে সেইখিনি আমি ল'বৰ কাৰণে আমি এই অঞ্চলৰ ৰাইজ আগ্ৰহী। ইয়াত এই গছজোপা বিশেষ বহুত শক্তিশলা গছ আৰু যি সদায় আমাৰ নিয়ম কাম কৰি আছে দেখিছেই আৰু ইভাগৰ ৰাইজে গম পাবই। আৰু ইয়াত যদি কোনোবাই কিবা অঘটন ঘটে তেখেতৰ কিবা এটা নিশ্চয় অমংগলতা হ'ব, কিন্তু ভাল ধৰণে হেৰি কৰি থাকিলে একো নহয়। কোনোবাই ডাল পাতো যদি এনেই দা ঘপিয়াই ঘপিয়াই কিবা এটা কৰে কিন্তু তেখেতৰ কিবা এটা মংগল হ'ব, ভাল ধৰণে হেৰি কৰি গ'লে একো হেৰি নহ'ব কিন্তু তেখেতৰ মংগল হ'ব। এই গছজোপা এতিয়া গছ নহয় কিন্তু প্ৰায় 500 বছৰ আগৰ গছ, 500 বছৰ আগৰ অধিক গছ হয় এইজোপা কিন্তু তেতিয়াৰ পৰা। আৰু ইয়াত দেখা গৈছে আগে পিছেও কোনোবাই ডাল গাপ কাটিছে কিবা কৰিছে, সেইসকলৰ লগালগ মানে ঘটনা হৈছে কিবা এটা হৈ গৈছে, কিন্তু ভাল হৈ থাকিলে একো নহয়। কিন্তু আমি ল'ৰা দিনৰ পৰা ইয়াত ধেমালিছোঁ বুলি কৈ ফুৰি যদি বৰ্তমান ভাল হৈ আছোঁ, ভাল হৈ কটাই আছোঁ। কাৰোবাৰ যদি বিয়া বাৰী সংক্ৰান্তত হওক বা ল'ৰা ছোৱালী পঢ়া শুনা কোনোবা সংক্ৰান্তত হওক, চাকৰি মহিলাৰ কাৰণে যোৱা সংক্ৰান্তত হওক, এই গছজোপাতে তেওঁলোকে মানে ধূপ ধূনা জ্বলাই চাকি যোগাৰ দি পূজা সেৱা পূজা কৰি যায়, তেখেতলোকৰ মানে শুভ হয়। ইয়াত যেতিয়া সেৱা ভাগ কৰি যায় তেখেতলোকৰ নিশ্চয় সুফল লাভ হয় বুলি আমি গম পাইছোঁ এতিয়ালৈকে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।